আর্কিমিডিছৰ সূত্র। আর্কিমিডিছে জনার আগতে হাতিয়ে জানে যে পানীত যদি নামো মোর শরীরের ওজনটা কমি যাব। হাতি হল ভগবান বস্তু, এটা সিহতর জ্ঞান আছে। মানে পানীটো, হাতিটো পানীৰ তলতে আছে, কিন্তু তাৰ যিটো চালচলন বা মুভমেণ্ট সেইটো দেখি পেলাই মই 80% চিয়'ৰ তাৰ পাছফালৰ বাঁও ভৰিখনত ফ্ৰেকচাৰ আছে। যেতিয়া হাতীৰ ভৰি ভাঙে এইটো এটা সিহঁতৰ নেচাৰেল উইজডম, সিহঁতে পানী লৈ যায়। তাই নিজেই গম পাইছে যে মই পানীত থাকিলেহে বাচিব পাৰিম। আৰু পানীত আছে, পানীৰ তলত কিছুমান নিউট্ৰিচিয়াছ ঘাঁহ আছে, সেইবিলাকো খাই আছে আৰু ৰাইজেও খুৱাই আছে, গতিকে স্বাস্থ্যটো নষ্ট হোৱা নাই। কৰিব পৰাৰ ভিতৰত আমাৰ ষ্টাফে তাৰ হোষ্টটো পৰীক্ষা কৰিছিলে, বহুত পেলু আছে। তো আজি আমি সেইকাৰণে পেলুৰ ঔষধটো ইনজেকশ্যন কৰি দিলোঁ, কাৰণ খাবলৈ দিলে নাখাবও পাৰে। তাৰপাছত ভিটামিন যিটো দিছোঁ, হাড় সোনকালে জোৰা লাগিবৰ কাৰণে কেলছিয়াম আৰু ফসফৰাছ থাকে, এই তেনেকুৱা ইনজেকশ্যন দিছোঁ। আৰু বিষ নাশক পেইন কিলাৰ যিটো, তেনেকুৱা এটা লং এক্টিং পেইন কিলাৰ ইনজেকশ্যন দিছোঁ। আশা কৰোঁ ভাল হ'ব বুলি মই ভাবোঁ, কাৰণ তাইৰ জ্ঞানে যিহেতু তাইক ইয়ালৈ আনিছে, যদি আমি মানে তাইক বেছি অতিষ্ঠ নকৰোঁ। অতিষ্ঠ মানে কি, ধৰক মই আগতে দেখিছোঁ যে এনেকুৱা হ'লে আমাৰ এটা মানুহৰ ধাৰণা পানীত পৰি আছে, আপোনালোকে উদ্ধাৰ কৰক, কিন্তু উদ্ধাৰ কৰাটো তাই একচুৱেলি হত্যা কৰা হ'ব ইয়াৰ পৰা যদি টানি ওলাওঁ। তাই পানীত থাকিলেই তাই বচাৰ সম্ভাৱনা আছে, খালি তাইক খাদ্যটো আমি যোগান ধৰিব লাগিব। পানীৰ তলৰ খাদ্যটো তাইৰ কাৰণে ছাফিচিয়েণ্ট নহ'বও পাৰে। আৰু ইমানখন ৰাইজ আছে, সকলোৰে গণেশ বাবা বুলি মৰম শ্ৰদ্ধা আছে, মানুহে কল আনিছে বা কিবা তাৰ খাদ্যবস্তু কুঁহিয়াৰ দিছে, এইবিলাক খাই অন্ততঃ যদি এমাহ পানীত থাকি যায়, মই ক'লোঁ আপোনালোকক হাতী ইয়াৰ পৰা নিজে উঠি গুচি যাব। এমাহ যদি আমি তাইক টানাটানি নকৰোঁ, এই হাড়ডাল জোৰা লাগি যাব। মোৰ এতিয়া ধৰক ফ্ৰেকচাৰ এটা হ'লে আমি মানুহৰ বা জীৱ জন্তুৰো আমি এক্সৰে কৰোঁ, কিবা কৰোঁ, একজেক্ট পজিশ্যনটো গম পাওঁ। ইয়াততো পানীৰ তলত আছে, আমি ইমানখিনিতো গম নাপাওঁ। এইটো ওপৰৰ পৰা এটা ধাৰণা, কাৰণ তাইৰ যিটো মুভমেণ্ট, তাই বাওঁফালে ঘূৰিবই নোৱাৰে, কাৰণ বাওঁ ভৰিখন ফ্ৰেকচাৰ আছে। আচ্ছা, পানীত যে নামি আছে, যিটো আমি চাইণ্টিফিক বস্তু, সেইটো বয়েন্সি বুলি কয়, আর্কিমিডিছৰ সূত্ৰ। আর্কিমিডিছে জনাৰ আগতে হাতীয়ে জানে যে পানীত যদি নামো মোৰ শৰীৰৰ ওজনটো কমি যাব, কাৰণ যিমানখিনি পানী তাইৰ বডিটোৱে ৰিপ্লেচ কৰে সিমানখিনি তাইৰ ওজন কমি যায়। আৰু ওজনটো কমি গ'লে তাই শ্বিফ্ট কৰিব পাৰে, কমফৰ্ট পায়। আমি যদি তাইক টানি লৈ আহোঁ, তিনিখন ভৰিত তাই থাকিব নোৱাৰে, শ্বিফ্ট কৰিব নোৱাৰে, আৰু তাৰপাছত ৰছী ঠছী বেল্ট লগাই দিলে এইবিলাকত ঘাঁ লাগি যাব, পোক ধৰিব, শেষত হত্যা কৰাৰ নিচিনা হ'ব। সেইকাৰণে আৰু এনেও যদি ধৰক তাইক উলিয়াই নিব লাগে, আমি অচেতন কৰিব লাগিব, আৰু এই পানীত অচেতন কৰিলে ডুবি মৰিব। গতিকে গোটেইখিনি কথা হাতে পাছে বিবেচনা কৰি মই ষ্টাৰ্টিঙৰ পৰাই কণ্টেক্টত আছোঁ। আৰু মোৰ কলিগ ডক্টৰ অমৰজ্যোতি বড়ো, তাৰপাছত ডক্টৰ শামসুল আলী, তেওঁলোকে চাই আছে, আৰু আশা কৰিছোঁ ভাল হ'ব। আৰু আমাৰ ট্ৰিটমেণ্ট বা যিটো মানে সেৱা শুশ্ৰূষা, এইটো চলি থাকিব। আৰু ৰাইজকো মই এইটো ৰিকুৱেষ্ট কৰিম যে হাতীটোক বেছি আমনি নকৰিব, বৰ বেছি খাবও নিদিব এটা হিচাপত, কাৰণ বেছি খালে আকৌ পেট ফুলি পেলাই বা কিবা এনেকুৱা সমস্যা হৈ যাব পাৰে। এটা বেলেঞ্চত অলপ চলপ খাই থাকিলে হ'ব।